হেল্ল' এভৰিৱান, বহুত দিনৰ মূৰত আপোনালোকৰ বাবে এটা ভিডিঅ' লৈ আহিছোঁ আৰু আজি ভিডিঅ'টো আনিছোঁ বাবা থানৰ পৰা। আমি বাবা থান গৈছিলোঁ, তাৰে এটা সৰু ভিডিঅ' আনিছোঁ আপোনালোকৰ বাবে। তেনেহ'লে ভিডিঅ'টো আৰম্ভ কৰোঁ, আহকচোন। এয়া বাবা থানৰ মূল মন্দিৰ ভাগ আৰু আমি ভিতৰলৈ সোমাই যাম এতিয়া বলক। আৰু এইবিলাক অস্থায়ী দোকান, তাত হাতীয়ে ভাঙি পেলাই বাবে স্থায়ী দোকান নাই বাবা থানত, মন্দিৰ ভাগহে আছে। গতিকে বলক ভিতৰলৈ সোমাই যাওঁচোন। এয়া বাপেক পুতেক ফুল গছজোপা ধুনীয়াকৈ ফুলি থকা দেখিবলৈ দুয়োটা ফটো মাৰিবলৈ গৈছে দেই। যিসকলে বাবা থান গৈছে নিশ্চয় জানে তাত বহুত বান্দৰ আছে। আচক বান্দৰবোৰ ঘূৰি পৰিছে আৰু মানুহক কিন্তু একো অনিষ্ট নকৰে দেই। আমি সিহঁতক ফল মূল খোৱালোঁ আৰু এয়া মন্দিৰৰ ভিতৰলৈ গৈ আছোঁ। এতিয়া ভগৱানৰ সেৱা ল'ম, চাই থাকক ভিডিঅ'টো। আমি ইয়াতে চাকি বন্তি জ্বলালোঁ, সেইটো ভিডিঅ' কৰিবলৈ নহ'লে আৰু। আৰু মন্দিৰৰ চাৰিওফালৰ পৰিৱেশটো ইমান ধুনীয়া হৈছে নহয় এতিয়া, কাৰণ গোটেই সেউজীয়া হৈ আছে আৰু ফুলবোৰ ফুলিছে যে, পৰিৱেশটো খুবেই ভাল লাগিছে। আপোনালোককো দেখুৱাই দিছোঁ এবাৰ, চাওকচোন পৰিৱেশটো। এইটো প্ৰসাদ বিতৰণ গৃহ হয়, ইয়াতে প্ৰসাদ দিয়া হয় আৰু সদায় চাৰে বাৰটাৰ পৰা এটাৰ ভিতৰত প্ৰসাদ বিতৰণ কৰা হয়। বাবা থানৰ কাষতে আছে গণেশ মন্দিৰ। আমি গণেশ মন্দিৰলৈ গ'লোঁ, খুব ভাল লগা পৰিৱেশ এটা। তাতো আমি ভগৱানৰ সেৱা ল'লোঁ চাকি বন্তি জ্বলাই, আৰু আমাৰ ল'ৰা মুকলি পাবলৈ খুব উৎপাত কৰি আছে। পৰিৱেশটো অকণমান দেখুৱাই দিছোঁ চক, মই এনেকুৱা পৰিৱেশ মানে খুবেই ভাল পাওঁ, সেইটো কাৰণে আপোনালোককো দেখুৱাইছোঁ। এয়া আমি ইয়াতো সেৱা পূজা পাতল কৰি হৈ গ'ল। বাবা থানত আৰু এভাগ গণেশ মন্দিৰ আছে, ইয়াত দেখুৱাই দিলোঁ। ইমান ধুনীয়া লাগিছে মন্দিৰভাগ নহয়। এতিয়া আমি ইয়াত বেছি দেৰি নকৰোঁ, সকলো চালোঁ। ইমান ধুনীয়া ধুনীয়া পৰিৱেশ গোটেই চাৰিওফালটো। আমি আজি আহিছোঁ আমি পুৰণা বাবা থান নগ'লোগৈ আৰু, পৰিৱেশ ইয়াতে সামৰণি মাৰিছোঁ। আৰু আছে ভিডিঅ'টো চাই থাকোঁ, কেতিয়াও শেষ হৈ যোৱাগৈ নাই কিন্তু দেই। আমি সেৱা চালৈ হৈ গ'ল ব্যৱস্থা কৰি, এতিয়া অকণমান এইফালে ঘূৰিছোঁ, গণেশ মন্দিৰলৈ গ'লোঁ। এয়া আমাৰ উভতনি যাত্ৰা আৰু খুবেই ভোক লাগিছিলে, কাৰণ ৰাতিপুৱা আমি খালী পেটেৰে গৈছিলোঁ মন্দিৰলৈ আৰু আহি আহি গোলাঘাটৰ ৰঙাজানৰ টিকেণ্ডা ধাবাত সোমালোঁ। তাতে ভাত বুলি ভাবি আছোঁ আৰু। কি খাবা নো মানে? ভাতকে খাব লাগিব। কি কি অৰ্ডাৰ দিলা? হাঁহ মাংস, গাহৰি মাংস, লোকেল মুৰ্গী, চব বিস্কুট খাব। মোনে কি খাবা? কি খাবা? কি খাবা? কি খাবা? অৱশেষত আমাৰ থালি আহি গ'ল, এয়া চাওকচোন।
ভাত, টেঙা, দালি, বেঙেনা ভাজি, এয়া চাটনি আছে, বুটৰ চাটনি, সেউজীয়া চাটনি, চালাড, ৰঙালাও, কাবেল বুট, তাৰপিছতে ডাংবটি ভাজি, আৰু লৈছোঁ আমি ৰাজহাঁহৰ মাংস, তাৰপিছতে গাহৰি খুৱাই, গাহৰিও খাইছে দেই, লোকেল মুৰ্গীও খাইছে, মই কিন্তু ৰাজহাঁহৰ মাংসহে খাইছোঁ, খাই ভাল লাগে যে, আৰু ইয়াৰ খানাটো খুবেই ভাল লাগিলে খাই, আপোনালোকে যদি টিকেন দাধাবা ৰহা নাই পাৰ আহি খাই চাব পৰিয়াল লৈ। আৰু ইয়াৰ ল'ৰাৰ বেবী থালি, ইয়াত বেবী থালিখন সম্পূৰ্ণভাৱে ফ্ৰী আছে দেই। বন্ধুসকল, আজিৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ, আৰু যদি ভিডিঅ'টো চাই ভাল পালে ভিডিঅ'টো লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, আৰু যোতিষ ব্লগ চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব, আহিবলগীয়া ভিডিঅ'সমূহ পাই থাকিবলৈ কাষতে থকা বেল আইকনটো টিপি দিব। আজিলৈ আহোঁ তেন্তে, বাই বাই।